স্টুডিওত মই দীপাংকৰ তামুলী। মহানগৰীত অঘটন, চৰকাৰে যোগান ধৰা ঔষধ খাই অসুস্থ হ'ল শিক্ষাৰ্থী। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ব্ৰেকিং নিউজ। চৰকাৰে যোগান ধৰা টেবলেট খাই অসুস্থ হ'ল শিক্ষাৰ্থী। গুৱাহাটীৰ চৰকাৰী বিদ্যালয়ত ডাঙৰ ঘটনা। চৰকাৰে যোগান ধৰা আইৰণ, ফলিক এচিডৰ টেবলেট খোৱাৰ পাছতে বহু শিক্ষাৰ্থী অসুস্থ হৈ পৰাৰ অভিযোগ। স্বাস্থ্য শিবিৰত অসুস্থ হৈ পৰা কেইবাগৰাকী শিক্ষাৰ্থী, স্বাস্থ্য শিবিৰ পতা হৈছিল আৰু শিক্ষাৰ্থীসকলৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছিল আৰু তেওঁলোকক ঔষধৰ যোগান ধৰা হৈছিল আৰু সেই ঔষধ খোৱাৰ পাছতেই অসুস্থ হৈ পৰিল ইজনৰ পাছত সিজন শিক্ষাৰ্থী। পেটৰ বিষত আক্ৰান্ত হয় শিক্ষাৰ্থীসকল আৰু আহত শিক্ষাৰ্থীসকলক দিছপুৰৰ চৰকাৰী হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে। আমি জনাইছোঁ এটা ভয়ংকৰ খবৰ, বিদ্যালয়খনত অনুষ্ঠিত হোৱা স্বাস্থ্য শিবিৰত এই ঔষধ সেৱন কৰিবলৈ দিয়া হৈছিল শিক্ষাৰ্থীসকলক আৰু এই ঔষধ সেৱন কৰাৰ পাছতেই অসুস্থ হৈ পৰিল ইজনৰ পাছত সিজন শিক্ষাৰ্থী। পেটৰ বিষত আক্ৰান্ত হ'ল, তাৰ পাছত তেওঁলোকক চিকিৎসালয়লৈ নিবলগীয়া অৱস্থা হ'ল। পুনৰ কৈছোঁ, বিদ্যালয়খনত স্বাস্থ্য শিবিৰ পতা হৈছিল, শিক্ষাৰ্থীসকলৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছিল, তাৰ পাছত তেওঁলোকক আইৰণ আৰু ফলিক এচিডৰ ঔষধ দিয়া হৈছিল, টেবলেট দিয়া হৈছিল আৰু সেই টেবলেট খোৱাৰ পাছতেই অসুস্থ হোৱাৰ অভিযোগ উত্থাপন হৈছে। গুৱাহাটীৰ চৰকাৰী বিদ্যালয়ত ডাঙৰ ঘটনা। চৰকাৰে যোগান ধৰা আইৰণ, ফলিক এচিডৰ টেবলেট খোৱাৰ পাছত বহু শিক্ষাৰ্থী অসুস্থ হোৱাৰ অভিযোগ। স্বাস্থ্য শিবিৰতে অসুস্থ হৈ পৰে কেইবাগৰাকীও শিক্ষাৰ্থী। পেটৰ বিষত আক্ৰান্ত হ'ল শিক্ষাৰ্থীসকল। আহতসকলক দিছপুৰৰ চৰকাৰী হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে। গুৱাহাটীৰ চৰকাৰী বিদ্যালয়ত ডাঙৰ ঘটনা। চৰকাৰে যোগান ধৰা আইৰণ, ফলিক এচিডৰ টেবলেট খোৱাৰ পাছতেই অসুস্থ হ'ল বহুসংখ্যক শিক্ষাৰ্থী। চবৰে গা বেয়া হলে কেনেকুৱা লাগে, হয় নে নহয়? আমাৰ চবৰে, আমি টেনচনত আছো।